देवी दुर्गार आराधना आरम्भ और यही दुर्गा पूजा उपलक्षे सरकार फल और जिला प्रशासन फल महामारी करोनार ये भयावहतार लक्ष्य राखी किसान नियम नीति बांधि दी और जार फलते दुर्गा पूजा मानुर मन उत्साह उद्दीपना ना मैं यह मुहूर्त उपस्थित आसो करीमगंज जिलार गोविंदपुर गाँव और ये गाँव এই প্রাগ নিউজৰ দর্শকলে দেখিব পাৰিছে যে এই যে কাইটিয়াতাৰ ভিতৰত যেটো গাঁও এটো আমাৰ ইয়াত যিসকল ৰাইজ আছে প্ৰায় 45টা পৰিয়াল ইয়াত আছে বসবাস কৰি আছে এই গাঁওটো আমাৰ ভাৰতৰ নাগৰিক হয় তেওঁলোকে কাইটিয়াতাৰ বাহিৰত তেওঁলোকৰ সেই ভাৰতৰ স্বাধীনতাৰ পিছৰে পৰা তেওঁলোকে ইয়াতে বসবাস কৰিব লগা হৈছে আৰু ইয়াৰ এই কাইটিয়াতাৰৰ যেটো হিহঁতৰ যেটো মানে কাহিনী সেইটো আমি প্ৰাগ নিউজত বহুবাৰ সম্প্ৰচাৰ কৰি আহিছোঁ আজিৰ দিনত দুৰ্গা পূজাৰ মুহূৰ্তত এই জানিব পৰা মতে এই গোবিন্দপুৰ গাঁৱত স্বাধীনতাৰ আগৰে পৰা ইয়াত দুৰ্গা পূজা হৈ আছিলে কিন্তু এইবাৰ মহামাৰী কৰোণাৰ সময়কালত এওঁলোকে এই লকডাউন আছিলে লকডাউনৰ বাবে তেওঁলোকে এই এই যিটো গেট দেখিবলৈ পাইছে ইয়াৰ পৰা তেওঁলোকে ওলাব পৰা নাই যাৰ ফলতে কাম কাজত যাব পৰা নাই আৰু এই যিটো গাঁও ইয়াৰ সকলোৱে হৈছে দুখীয়া মানুহ যাৰ ফলতে তেওঁলোকে এইবাৰ দুৰ্গা পূজা কৰিবলৈ সক্ষম হোৱা নাই আমাৰ আমি এতিয়া এই মুহূৰ্তত দেখিবলৈ পাইছোঁ যে এওঁলোকৰ সাহায্যত করিমগঞ্জ জেলা পরিষদের সভাপতি আশিস নাথ এই মুহূর্তে বস্তু বিতরণ করে আছে আর কাহত আহি লগতে কাপড় বস্তু বিতরণ দিয়ে আছে মোর জেলা পরিষদ সভাপতিগী আছে মানে জানিব বিচারিম যে আজির দিন আজি এই দুর্গা পূজার এই সময়ত ইয়াতে কিয়র কারণে ওসর আছে হয় মই এক্সুৱেলি দুৰ্গা পূজাৰ আজি আমাৰ জাতীয় উৎসৱ আমাৰ বেংগলী মানুহবিলাকৰ জাতীয় উৎসৱ কিন্তু এই গোবিন্দপুৰ গাঁও আমাৰ করিমগঞ্জ ডিষ্ট্ৰিক্টৰ এটা গাঁও যিটো মানে স্বাধীনতাৰ পিছৰ পৰা এই গাঁৱত পূজা হৈ আছিলে কিন্তু আজি অতি দুৰ্ভাগ্যবশতঃ আজি আমাৰ কৰোণা মহামাৰীৰ কাৰণে গোটেই গাঁৱৰ মানুহবিলাক কাম কৰি ভাত খোৱা মানুহ ইয়াৰ পৰা ৰাতিপুৱা ওলাই বিভিন্ন ঘৰত ঠাইত বিভিন্ন টাউনত গৈ কাম কৰে তাৰপিছত আহি এই মানুহবিলাক চলে মোৰ অতি দুখ লাগিছে আজি মানে শুনা পাই ইহঁতৰ গ্ৰামৰ পূজাও বাদ দিছে তো আজি মই শুনা পাই ইহঁতৰ অলপ খোজ খবৰ লৈ আহিছোঁ আৰু লগতে অলপ শাড়ী আৰু ধুতি আৰু চুৰিদাৰ পিচ মানে অলপ বস্ত্ৰ আজি দুৰ্গা পূজাৰ কাৰণে দিবলৈ মই আহিছোঁ আৰু সিহঁতক আহ্বান কৰিছোঁ যে আপোনালোকে ইয়াৰ পৰা আমাৰ চহৰত গৈ পূজা উপভোগ কৰক আমাৰ বি এছ এফৰ আমাৰ অফিচাৰবিলাকক মই ৰিকুৱেষ্ট কৰিছোঁ যে মানুহবিলাকক পূজা উপভোগ কৰি দিব লাগে কিন্তু সিহঁতকো লগে মই অনুৰোধ কৰিছোঁ যে আপোনাৰ কৰোণা মহামাৰীৰ কাৰণে আজি আপোনালোকে মাস্ক পিন্ধি যাব পূজাত ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব আৰু মানে পূজাটো ধুনীয়াকৈ কেনেকৈ উপভোগ কৰিব পাৰে সেইটো কাৰণে আহ্বান জনাবলৈ মই এই গাঁৱত উপস্থিত হৈছোঁ হয় আচলতে এই এই যিটো গাঁৱৰ ৰাইজ হৈছে এই গাঁৱৰ ৰাইজ ভাৰতীয় নাগৰিক হয় তাৰপিছতো তেওঁলোকে এক মানে ইয়াৰ জীৱন কটাব লগা হৈছে যে কাইটিয়াতাৰ ভিতৰত থাকি তেওঁলোকে বন্দিত্বৰ জীৱন কটাই আছে ইয়াত আমাৰ লগত এজন এই গাঁৱৰ এজন ৰাইজ আছে মই তেওঁৰ পৰা জানিব বিচাৰিম যে আজিৰ দিনত তেওঁলোকে পূজাটো কিয় বাদ দিলে আপোনাৰ কেন এইবাৰ আপনারা তো ভারতীয় নাগরিক আপনারা ভারতীয় সকল সুযোগ সুবিধা পাচ্ছেন সবকিছু পাচ্ছি আমরা কিন্তু এইবার দুর্গা পূজা হচ্ছে না কারণ আপনাদের আর্থিক অবস্থা দুর্বল বা কাম কাজ করতে পারছি না হয় এটি এক করুণ কাহিনী যে সিহঁতে ভাৰতৰ নাগৰিক হৈ আজি সমগ্ৰ দেশতে মা দুৰ্গাৰ আৰাধনা চলি আছে কিন্তু ইয়াত তেওঁলোকে এই যে আনন্দ এই যে উৎসাহ ইয়াৰ পৰা তেওঁলোকে বিৰত আছে যাৰ বাবে তেওঁলোকৰ অলপ সহায় দিবলৈ আহিলে এই জিলা পৰিষদ সভাপতিগৰাকীয়ে আহি তেওঁলোকক বস্তু বিতৰণ কৰিলে।